বলিউডৰ বাদশ্বাহ শ্বাহৰুখ খানৰ জন্মদিনত এক বিশেষ উপহাৰ তেওঁৰ বন্ধু মহম্মদ আলাবাৰৰ। বিশ্বৰ সবাতোকৈ ওখ গগনচুম্বী অট্টালিকা বুৰ্জ খালিফাৰ ৰঙা নীলা লাইটেৰে শ্বাহৰুখ খানক জন্মদিনৰ শুভেচ্ছা। সমগ্ৰ বিশ্বই যেন জন্মদিনৰ শুভেচ্ছা জনালে কিং খানক। উল্লেখযোগ্য যে শ্বাহৰুখৰ জন্মদিন উপলক্ষে সোমবাৰে নিশা ডুবাইৰ বুৰ্জ খালিফাক এইদৰে সজাই তোলা হয় আৰু শ্বাহৰুখক দিয়া হয় বিশ্বৰ সৰ্ববৃহৎ জন্মদিনৰ শুভেচ্ছা। আই পি এল চলি থকাৰ বাবে সম্প্ৰতি ডুবাইত আছে শ্বাহৰুখ খান। এই অদ্ভুত শুভেচ্ছা বাণীৰ বাবে বন্ধু মহম্মদ আলাবাৰ আৰু বুৰ্জ খালিফাক ধন্যবাদ জ্ঞাপন কৰে বাদশ্বাহ খানে। লগতে তেওঁৰ কোটি কোটি অনুৰাগীকো ধন্যবাদ জনালে শ্বাহৰুখে। Now you have to turn here. Oh, sorry. I have to...